খগেশ্বৰ গোস্বামী আমাৰ লগত আছে। খগেশ্বৰ গোস্বামীদেৱ বহুত বহুত ধন্যবাদ আপুনি আমাৰ মাজত অহাৰ বাবে। মই প্ৰথমেই জানিব বিচাৰিম যে অম্বুবাচী মেলাৰ তাৎপৰ্য কি, এই কথাখিনি দৰ্শকক সহজভাৱে বুজাই ক'ব নেকি? আমাৰ আগত যিটো কেলকুলেশ্যন আছিলে, গণনা আছিলে, সেইটো হৈছে যে আহাৰ মাহৰ মৃগহীৰা নক্ষত্ৰৰ শেষ পদ আৰু আদ্ৰা নক্ষত্ৰৰ প্ৰথম পদত অম্বুবাচী মেলা হয়। কিন্তু এই হেৰিটো কেলকুলেশ্যন কৰাটো দিগদাৰ হয়, কাৰণে আপোনাৰ আমাৰ কি কয় জেঠৰ শেষৰ তিনিদিন প্লাছ সংক্ৰান্তি আৰু আহাৰৰ প্ৰথম তিনিদিন মিলি টোটেল সাত দিন হয়। এইটোকে অপভ্ৰংশ হয় সাত লগা বুলি কয়। হয়, আমাৰ অম্বুবাচী মেলা এইবাৰ প্ৰবৃত্তিৰ সময় হ'ব আপোনাৰ 22 তাৰিখে ৰাতি 9:27 পৰা হ'ব আৰু নিবৃত্তি মানে শেষ হ'ব আপোনাৰ 26 তাৰিখে আপোনাৰ 7:51 শেষ হ'ব মঙলবাৰ। এতিয়া প্ৰথম কথা হৈছে কি, অম্বুবাচী মেলা আৰু কুম্ভ মেলা একে নেকি? একে নহয়। অম্বুবাচী মানে অম্বু মানে হৈছে পানী আৰু বাচী মানে হৈছে সূচনা কৰা, অৰ্থাৎ পানীৰ সূচনা কৰা বা পানীৰে আৰ্দ্ৰ কৰা পৃথিৱীখন, যাতে পৃথিৱীখনে শস্য চামলা কৰি খেতি বাতিৰ কাৰণে উপযোগী কৰে। সেয়ে এই এই সময়খিনিত, এই হাতৰ সময়খিনিত জেনেৰেলি বৰষুণ দিয়ে আৰু শেষৰ দিনাখন মানে জেনেৰেলি বৰষুণ দিয়ে। একচুৱেলি এইখিনিত আমাৰ শাস্ত্ৰমতে এইখিনি সময়ত পৃথিৱী বহুত গৰম হৈ থাকে বুলি কয় আৰু আমাৰ ৰাসায়নিক মাটিৰ তলত কিছুমান ৰাসায়নিক ক্ৰিয়া মানে উপাদান থাকে, যিবিলাক বস্তু অত্যন্ত বৰষুণৰ কাৰণে ওপৰলৈকে ওলাই আহে, যিটোৰ কাৰণে মাটিৰ লগত তাৰ সম্পৰ্ক থকা শাক পাচলিখিনি বা মাটিৰ তলৰ ফল মূলখিনি খাব নাপায়। গৈছে খোৱাৰ কথাটো সুধিম এতিয়া অম্বুবাচী মেলাত যে কামাখ্যা মন্দিৰৰ তাৎপৰ্যপূৰ্ণ কিয়নো কথা হৈছে সন্ন্যাসীয়ালৈ কিয় আহে মানে এতিয়া তাকে কৈছোঁ। প্ৰথম কথা হৈছে কি, শক্তিপীঠতে শক্তি পাবৰ কাৰণে পূজা কৰা হয়। গতিকে টোটেল 52খন পীঠৰ ভিতৰত কামাখ্যা পীঠখন হৈছে আটাইতকৈ শক্তিশালী পীঠ, যিখনক তন্ত্ৰবিদ্যা আৰু মনৰ সিদ্ধিৰ কাৰণে পূজা কৰিলে ফল পায়। এতিয়া দেৱী কামাখ্যা তাৰমানে সতীৰ যোনিৰ পাৰ্টখিনি নীলাচল পাহাৰৰ সেই ঠাইখিনিত পৰিছিল, সেইটোৰ কাৰণে ঋষিমুনিসকলে তেওঁলোকে গোটেই বছৰটো সাধনা তন্ত্ৰ কৰি যিখিনি ফল নাপায় সেই ফলখিনি দেৱী এইকেইটা দিনত পুষ্পিতা হয় বুলি ধৰি লোৱা হয়। গতিকে যিদিনাখন দেৱীৰ মানে নিবৃত্তি হ'ব, অৰ্থাৎ যিদিনাখন আমাৰ 26 তাৰিখে যেতিয়া ৰাতিপুৱা 7:51 যেতিয়া নিবৃত্তি হ'ব শেষ হ'ব, তেতিয়া দেৱীক তেওঁলোকে দৰ্শন কৰে। কাৰণ এইকেইটা দিনত আমাৰ শাস্ত্ৰমতেও বহুত বেছি এক্সট্ৰিম পজিটিভ এনাৰ্জি ফৰ্ম হয়। সেইকাৰণে এইখিনি সময়ত, এই নিবৃত্তিৰ সময়খিনিত মানুহে যেতিয়া মানে দেৱীক দৰ্শন কৰিব যায় তেতিয়াহ'লে তেওঁলোকৰ বহুদিনীয়া দীৰ্ঘদিনীয়া আশাবিলাক পূৰণ হয় আৰু কাৰোবাৰ যদি দুৰাৰোগ্য বেমাৰ হৈ আছে সেই বেমাৰখিনিও মুখীমূৰ হয় বুলি এতিয়া কাইলৈ পৰহিলৈ মন্দিৰত যাব লাগিব নে আমি কেতিয়া যাব লাগিব? অম্বুবাচীৰ ব্ৰত যিবিলাকে ৰাখে, ব্ৰত যিবিলাকে ৰাখে প্লাছ ব্ৰত যিবিলাকে নাৰাখে, দুইটাৰে দুটা বেলেগ বেলেগ হেৰি আছে। প্ৰথম কথা, এইকেইটা দিনত মানুহে যোনে ব্ৰতটো ৰাখে তেওঁলোকে ৰন্ধা বঢ়া বস্তু খাব নালাগে, ফল মূল জাতীয় বস্তু খাব লাগে, বোকা চাউল বা এনেকুৱা মাটি খন্দা জাতীয় কাম কৰিব নালাগে, হাল বাব নালাগে, গছ চছ ৰোৱা, ফুলনিৰ কাম সেইবিলাক মানে একচুৱেলি মানে মাটি খন্দা কামটো কৰিব নালাগে, পূজা পাঠ কৰিব নালাগে বা কাৰোবাৰ শ্ৰাদ্ধ কৰিব পাৰে, নখ চুলি এইবিলাক কাটিব নালাগে। আৰু যিবিলাক বিধৱা মানুহ তেওঁলোকে এইকেইটা দিন ফল মূল জাতীয় বস্তু খাব লাগে, মুঠতে ৰন্ধা বস্তু খাব নালাগে। আৰু যিবিলাকৰ দেউতাক বা মাক ঢুকাইছে পিতৃৰ ঋণৰ আত্মাৰ মুক্তিৰ কাৰণে মা কামাখ্যাৰ পবিত্ৰ এই পবিত্ৰ দিনকেইটাত আহুতি দিয়ে, অৰ্থাৎ চেক্ৰিফাইচ কৰে, চেক্ৰিফাইচৰ পৰাহে তপস্যা আৰম্ভ হয়। সেইকাৰণে তন্ত্ৰবিদ্যাৰ হায়েষ্ট আপোনাৰ মানে হেৰিখিনি কামাখ্যাত আছে। ইভিন কাল তন্ত্ৰটো ৰাৱণে স্বীকাৰ কৰিছে যে আপোনাৰ তন্ত্ৰবিদ্যাত অভীষ্ট সিদ্ধিৰ কাৰণে যেতিয়া যোগিনী সঞ্চাৰ হয়, যোগিনী সঞ্চাৰ হয় জেনেৰেলি ব্ৰহ্ম মুহূৰ্তৰ 28 মিনিট আগত আৰম্ভ হয়। অৰ্থাৎ আমি যদি সেইটো কেলকুলেশ্যন চাব যাওঁ তেনেহ'লে 25 জুনৰ দিনাখন শেষ নিশা যিবিলাক মানুহে ক্ৰিটিকেল বেমাৰ বা খুব পাৰ্টিকুলাৰ কিবা মনৰ আশাৰ কাৰণে দেৱীক সন্তুষ্ট কৰি বৰদান লাভৰ আশা কৰে তেওঁলোকে 25 তাৰিখে শেষ নিশা 2:22 পৰা শেষ নিশা 3:05, মই ৰিপিট কৰি কৈছোঁ, এইটো তন্ত্ৰ কাল তন্ত্ৰৰ হায়েষ্ট ভাইব্ৰেশ্যন অহা বস্তু। এইখিনি বস্তু দেৱীয়ে মানে উপায়হীন হৈ হ'লেও বৰদান দিয়ে বুলি কয়। মই এইখিনি তন্ত্ৰবিদ্যাই দিয়ে কৈ আছো আপোনালোকক, 25 তাৰিখে অহা 25 তাৰিখে শেষ নিশা 2:22 পৰা 3:05 এইখিনি সময়, 3:05 মাত্ৰ হেৰি 20 মিনিট নে 23 মিনিট কি কৰিব লাগে সময়ত যদি এখন যদি থিয় দি দেৱীৰ
মেইন গম্বুজৰ যদি 10 হাত ৰেডিয়াছৰ ভিতৰত দেৱীটোৰ ভিতৰতে আছে, 10 হাত ৰেডিয়াছৰ ভিতৰত ভাইব্ৰেশ্যন এটা থাকে, সেইখিনিত যদি কিবা এটা পাৰ্টিকুলাৰ যদি আশা কৰি যদি তাতে যদি ব্ৰতত থাকি যদি মূৰটো লগাই সেৱা কৰে তেতিয়া দেৱীয়ে মানে বাধ্য হয় বুলি আমাৰ তন্ত্ৰবিদ্যাত কোৱা আছে। এই সময়খিনি ইমানেই পজিটিভ সময় যে ভাৰতবৰ্ষ আৰু পৃথিৱীৰ য'ত য'ত ঋষিমুনিসকলে আছে তেওঁলোকৰ গোটেই বছৰ দিনৰ তন্ত্ৰবিদ্যাৰ সাধনাখিনি যদি ইয়াত দেৱীক দৰ্শন নহয় তেনেহ'লে কমপ্লিট নহয়। সেইকাৰণে তেওঁলোকে উপায়হীন হৈ পেলাই এই সময়খিনিত ইয়ালৈকে আহে। আৰু এটা কথা কওক যে এতিয়া যিদিনা মন্দিৰৰ দুৱাৰ খুলিব সেইদিনা সৰ্বসাধাৰণে দৰ্শন কৰাৰ কি লাভজনক নে কি লাভ? মানে যিবিলাক মানুহৰ কিছুমান স্পেচিয়েল কিছুমান আশা আকাংক্ষা থাকে, মানৱ জাতি মানেইতো আমি এই পৃথিৱীত এই মৃত্যুৰ লগত জন্মিছোঁ, আমি চবেই জানো যে আমি ইয়াত পাৰ্মানেণ্টকে অহা নাই, কিন্তু তথাপিও আমাৰ চবৰে আশা আকাংক্ষা থাকে। তো গতিকে ধৰক কাৰোবাৰ ঘৰত কাৰোবাৰ ছোৱালী বিয়া হোৱা নাই, কাৰোবাৰ ল'ৰা ছোৱালী নাই, কাৰোবাৰ বা মানে কিবা ক্ৰিটিকেল বেমাৰ হৈ আছে, এই গোটেইখিনি ক্ৰিটিকেল সমস্যাবিলাক সমাধানৰ কাৰণে যিদিনাখন আমাৰ ৰাতিপুৱা 26 তাৰিখে নিবৃত্তি হ'ব, যেনেকুৱা কষ্ট হ'লেও আপোনালোকে কামাখ্যা মাক দৰ্শন হওক, আপোনালোকৰ মনৰ কামনা সিদ্ধি হ'ব। এইটো আপোনাৰ কালিকা পুৰাণ, যোগিনী তন্ত্ৰ, কাল তন্ত্ৰ আৰু আমাৰ যিমানখিনি তন্ত্ৰ পুৰাণ, মৎস্য পুৰাণতো কিছুমান কথা এইবিলাক লিখা আছে। গতিকে মই ৰাইজক অনুৰোধ কৰিছোঁ, মই যিখিনি সীমিত অধ্যয়নেদি মই বুজি পাইছোঁ, এই কামাখ্যাৰ ইমানেই বেছি গুৰুত্ব আছে যে মই ইয়াতে ষ্টুডিঅ'ত কৈ এক কৰিব নোৱাৰোঁ। আপোনালোকে গংগাৰ ওচৰত থকা মানুহে যেনেকৈ গংগা স্নান নহয়, তেনেকৈ কামাখ্যাৰ ওচৰে পাজৰে থকা অসমবাসীয়ে কামাখ্যাৰ মূল্যই বুজা নাই। এইখিনি আপোনালোকে নিবৃত্তিৰ দিনাখন আপোনালোকে চবে মা দেৱীক দুৰ্গা মানে কেতিয়াও কামাখ্যাক দৰ্শন হওক, আপোনালোকৰ বহুদিনীয়া হেৰি পূৰণ হ'ব। আৰু ছেকেণ্ড কথা, আৰু এইখিনি সময়ত যে আপুনি কৈছে যে কি কি খোৱাটো উচিত, যে আপুনি কৈছে যে সম্পূৰ্ণ লঘোণে থকাটো ভাল, লঘোণে লঘোণ নহয়, ফল মূল জাতীয় বস্তু খাব লাগে। আমি ৰাতি ৰাতি সন্ধিয়া ভাত খাব খাব পাৰিম নে নাই? নহয়, এইটো বোকা চাউল জাতীয় বস্তু খাব লাগে। আৰু আপোনালোকে কেঁচা গাখীৰ খাব, এইখিনি সময়ত তাৰমানে কেঁচা গাখীৰ খালে বিষ জাতীয় বস্তুবিলাকৰ ৰেজিষ্টেঞ্চ পাৱাৰটো বাঢ়ি যায়, তাৰমানে আমাক হাতে গোটা হওক বা যিকোনো ফুড পইজনিং বা যিকোনো বিষ যিবিলাক গাৰ ইউৰিক এচিড জাতীয় মানে মানে আমাৰ প্ৰভাৱ মতে বিষ জাতীয় মেইনলি সাপৰ কথাই কৈছে, তো এইবিলাকত তাৰমানে আপোনাৰ বিষবিলাক মখিমূৰৰ কাৰণে কেঁচা গাখীৰ খাব লাগে বুলি আমাৰ শাস্ত্ৰত কৈছে। কেতিয়া খাব লাগিব কেঁচা? এইকেইদিন, এই তাৰমানে আপোনাৰ অহাকালি গধূলিৰ পৰা লাগিবতো, গতিকে অহাকালি গধূলি বা এই মুঠতে 4 দিন আৰু আপটো মানে 26লৈকে। আৰু এই আপোনালোকে মন কৰিব, এই গোটেই গণনাখিনি ইমানেই মানে বিজ্ঞানসন্মত যে আপোনাৰ মানে জেঠৰ শেষৰ 3 দিন সংক্ৰান্তি আৰু আহাৰৰ প্ৰথম 3 দিন, এই টোটেল 7 দিন হয়, 3 দিন সংক্ৰান্তি এদিন আৰু 3 দিন, টোটেল 7 দিন। এই 7 দিনটোকে 7 লগা বুলি কয়। এই 7 লগা দিনকেইটাত আপোনালোকে মন কৰিব যে বহুত বেছি বৰষুণ হয়, যদি আপোনালোকে আজি বুলি নহয় অতীতত চাওক আৰু ভৱিষ্যতলৈকেও মই আপোনালোকক কৈছোঁ যে আপোনালোকে এই 7খিনিত তাৰমানে গোটেই পৃথিৱীখনত তাৰমানে পানীৰে পৰিপূৰ্ণ হয় যাতে শস্য, কাৰণ আমাৰ পৃথিৱীখনেই শস্য কেন্দ্ৰিক দেশ, অসম বুলি নহয় সাৰা পৃথিৱীখনেই আলোচনা শস্য কেন্দ্ৰিক হয়। তো গতিকে এই শস্য এইকেইটা দিন কিন্তু শস্য ৰুব নালাগে, কাৰণ কি কাৰণে কিছুমান নিগেটিভ মানে বেয়া ৰাসায়নিক হেৰিবিলাক ওপৰলৈকে বৰষুণৰ কাৰণে আহে, কিন্তু শস্য উৎপাদনৰ এয়া আৰম্ভণি। আৰু সেইকাৰণে আমাৰ সমাজত এইটো ৰীতি নীতি হিচাপতে হেৰি হৈছে যে এইকেইটা দিন আমি শ্ৰদ্ধাপূৰ্বক যোনিখিনি পৰিছিলতো, তো গতিকে মাতৃজাতি কামাখ্যা, তো গতিকে মাহেকীয়া হয়, তো আমাৰ আমাৰ সমাজত এটা হেৰি আছে যে মাহেকীয়া হলে আগৰ দিনতো মানে বেলেগকে থাকে বা এটা আইচলেটেড ঘৰত থাকে বা কাপোৰ চাপোৰবিলাক চবতে নুচুৱে, তো গতিকে সেই পৰম্পৰা হিচাপতে দেৱীয়ে তাৰমানে যিদিনাখন গা ধুব পবিত্ৰ হয় নিবৃত্তি হোৱা বুলি কয়, সিদিনাখন গোটেইখিনি পৃথিৱীখনে পবিত্ৰ হ'ব, সেইকাৰণে আমাৰ যেনে চব কাপোৰ চাপোৰ ধুই মানুহবিলাক পবিত্ৰ হয়। আৰু এনেধৰণৰ কথা আছে নেকি যে স্বামী স্ত্ৰী একেদিন একেলগে সজ্জা, এই সময়খিনি এই যিদিনাখনৰ পৰা প্ৰবৃত্তি হ'ব অৰ্থাৎ 22 তাৰিখৰ পৰা 26 তাৰিখলৈকে এইখিনি সময়ত যিবিলাক মানে সন্তান কামনা কৰে তেওঁলোকে লগ নহ'ব, কাৰণ এইখিনি সময়ত আমাৰ শাস্ত্ৰ মতে যদি কোনোবাই মিলন হয় তেতিয়াহ'লে বিকলাংগ সন্তান জন্ম হোৱাৰ এটা চান্স থাকে বুলি আমাৰ কয়। সেইটো কাৰণেই মই আপোনালোকক অনুৰোধ, শাৰীৰিক সংস্পৰ্শ কৰিব নালাগে, কেতিয়া 22 তাৰিখৰ গধূলি 9:27 পৰা
ছাব্বিশ তারিখের রাতেপা সাতটা একাবন্নলেকে এইখানে সময়, তারপরে শুক্রবারের মঙ্গলবারলেকে এইখানে আপনাদের কামাখ্যা মার নামত হেরি হোক। আর মানে রিপিট করে কইসো যে এই কটা দিন ইমানে পবিত্র, যদি মন্দির দর্শন হব নয় ভিড়র কারণে, আমার তন্ত্রবিদ্যাত কইছে যে মেইন গম্বুজর দশ হাত রেডিয়াসর ভিতর একটা ভাইব্রেশন থাকে আর পজিটিভ এনার্জি থাকে। কালিকা পুরাণে কইছে যে নীলাচল পাহাড়ের কামাখ্যা মন্দিরের এন্টার ইভিন বালির টুকুরা এটা পর্যন্ত তো শক্তি নিহিত থাকে, গতি শ্রদ্ধাপূর্বক তাতে ভরি দিও। কামাখ্যা মন্দিরের ক্যাম্পাসত ভরি দিলেই আপনার 50% ইষ্টকাত যাব, আর যদি মূলটো লগায় তাতে লগায় তেতিয়াহলে বাকি 50% ইষ্টকাত যায় বলে আমার প্রবাদ আছে। মই আপনার আকৌ কইছো যে কামাখ্যার মহত্বটো আপনাদের বুঝক, স্পেশালি এই কেটা দিন, যে কেটা দিনত দেবীয়ে দিব খুঁজে আপনাদের এবার মানে মানে মার তাত এবার মূর লগাই চাও, আপনার দীর্ঘদিনিয়া সমস্যা মানে পূরণ হব। আর যোনে খুব শ্রদ্ধাপূর্বক এই ব্রতটো পালে মোরও আশীর্বাদ থাকিল, খুব ভাল হব। ঠিক খগেশ্বর গোস্বামী ডাঙরিয়া, বহুত বহুত ধন্যবাদ, আপনি যথেষ্ট তাৎপর্যপূর্ণ কথা কলে। কাইলে পা অম্বুবাসী মেলা, মই আশা করছো দর্শক সকলে জ্যোতিষ চন্দ্র রত্নেশ্বর গোস্বামী যিখিনি পরামর্শ আগবাইলে সেইখিনি করলে আপনার যথেষ্ট কামত দিব। আমি এখানে লোক লাগবে একটা পানি।